সো এইটো আজি আমি এই ভিডিঅ'টোত ক্লাছ 10 মেথমেটিক্সৰ 7.1 আমি কুৱেশ্যন নম্বৰ 7 কৰিব গৈ আছোঁ ওকে আৰু সব কুৱেশ্যন নম্বৰ 7 কি কৈছে 2, -5 আৰু -2,9 বিন্দু দুটাৰ পৰা সমদূৰত্বত x অক্ষৰ ওপৰত থকা বিন্দুটো নিৰ্ণয় কৰা সো এইটো আমাক এটা বিন্দু দি আছে ধৰি লোৱা এইটো a বিন্দু আৰু এটা ধৰি লোৱা আমাৰ b বিন্দু ওকে সো এই দুটা বিন্দুৰ পৰা এটা সমদূৰত মানে ইয়াৰ পৰা যিমান দূৰত আছে এইটো বিন্দুৰ পৰা সিমান দূৰতে আছে তো এইটো বিন্দু ধৰি লোৱা p আৰু ক'ত আছে এইটো বিন্দুটো x অক্ষৰ ওপৰত আছে ওকে সো x অক্ষৰ যদি ওপৰত এটা বিন্দু থাকে তেন্তে সেই বিন্দুটোৰ স্থানাংক কি হ'ব x, 0 হ'ব হয়নে তাৰ x ৰ মানটো থাকিব y ৰ মানটো নাথাকে আৰু যদি y অক্ষৰ ওপৰত এটা বিন্দু থাকে তেতিয়া কি হ'ব তাৰ y ৰ মানটো থাকিব x ৰ মানটো নাথাকিব তো কি হৈ যাব 0, y হৈ যাব ওকে যেহেতু কাৰণ কি হয় প্ৰথমটো x ৰ মান হয় দ্বিতীয়টো y ৰ মান হয় x ৰ ওপৰত থাকিলে x ৰ মানটো থাকিব y ৰ মানটো 0 হৈ যাব y অক্ষৰ ওপৰত থাকিলে y ৰ মানটো থাকিব x ৰ মানটো 0 হৈ যাব ওকে এইটো বাদ দিয়া এটা আমি এইটো চাওঁ কুৱেশ্যনটো তো প্ৰথমতে আমি মই ধৰি ললো বিন্দুকেইটা ধৰা হ'ল এইটো a 2,-5 আৰু b -2,9 ওকে আৰু a আৰু b বিন্দু দুটাৰ পৰা সমদূৰত্বত x অক্ষৰ ওপৰত থকা বিন্দুটো আমি p বুলি ধৰিলো x, 0 ওকে ধৰি লোৱা এইটো a আছে এইটো আমাৰ আছে b ইয়াৰ পৰা সমান দূৰত্বত কি আছে p 0, x, 0 আছে x অক্ষৰ ওপৰত তো এইটো আমি কি উলিয়াব লাগে x অক্ষৰ ওপৰত থকা বিন্দুটো নিৰ্ণয় কৰা তো সমান দূৰত থকা আমাক x অক্ষত থকা কি আছে বিন্দুটো নিৰ্ণয় কৰিব দিছে তো তাৰ কাৰণে আমি প্ৰথমতে কি কৰিব লাগিব এইটো AP আৰু কি হয় PB কি হৈ যাব দূৰত্বটো যেহেতু সমান হয় তো AP আৰু আমি PB ৰ মাজৰ দূৰত্বটো আমি উলিয়াম তো আমি কি হৈ যাব AP = কি হৈ যাব √x1 - x2 হোল স্কয়ার প্লাস কি যাব y1 - y2 কি হোল স্কয়ার সো a আৰু p ৰ ক্ষেত্ৰত ইয়াত x1 y1 এটো যাব x2 y2 ওকে এটো সো ইয়াত x1 হৈ গ'ল আমাৰ 2 - x2 হৈ গ'ল আমাৰ x হোল স্কয়ার প্লাস y1 হৈ গ'ল -5 আৰু -y2 হৈ গ'ল 0 হোল স্কয়ার ওকে সো এইটো আমাৰ থাকিব 2 - x হোল স্কয়ার এফালে -5 হোল স্কয়ার মানে -5 হোল স্কয়ার মানে 5 হোল স্কয়ার আৰু 2, x হোল স্কয়ার প্লাস 5 হোল স্কয়ার ওকে এইটো পালো আমি AP ইয়াৰ পিছত আমি কি উলিয়াম AP আৰু এটা আমি কি উলিয়াম BP তো BP টো কিমান যাব BP টো সমেকে এইটো x1 - x2 হোল স্কয়ার প্লাস এটা যাব y1 - y2 হোল স্কয়ার সো আমাৰ x1 কিমান আছে -2 আছে b ৰ ক্ষেত্ৰত -x2 হৈ গ'ল আমাৰ x হোল স্কয়ার প্লাস y2 হৈ যাব y1 হৈ যাব 9 -y2 হৈ গ'ল 0 হোল স্কয়ার তো ইয়াৰ পৰা আমি কি পাব পাৰো এইটো হৈ যাব আমাৰ -2 - x হোল স্কয়ার প্লাস 9 ৰ পৰা 0 গ'লে 9 তো 9 হোল স্কয়ার তো নাও আমি কি ক'ব পাৰো আৰু কি হয় AP = কি হয় BP নহয় জানো কাৰণ কি কৈছে p বিন্দুটো কি হয় a আৰু b ৰ পৰা সমান দূৰত থাকে তো a আৰু AP ৰ দূৰত্ব আৰু BP ৰ দূৰত্বটো কি হৈ যাব সমান হৈ যাব তো আমি কি ক'ব পাৰো AP = BP তো ইয়াৰ পৰা আমাৰ কি লিখিব পাৰো AP ৰ মানটো আমি কিমান পাইছো এতিয়া এইটো পাইছো তো লিখিব পাৰো এইটো আমি 2 - x হোল স্কয়ার প্লাস 5 স্কয়ার = 2 এফালে BP ৰ মান আমি পাইছো -2 - x হোল স্কয়ার প্লাস 9 স্কয়ার ওকে এইটো পাইছো আমি তো এটা আমি কি কৰিম দুইফালে বৰ্গ কৰি দিম ওকে দুইফালে বৰ্গ কৰিলে আমাৰ কি পাম 2 - x হোল স্কয়ার প্লাস 5 হোল স্কয়ার আমি কি কৰিলো বৰ্গ ইফালে কৰি দিম আমি বৰ্গ -2 - x হোল স্কয়ার প্লাস 9 হোল স্কয়ার তো লিখিব পাৰা দুইফালে বৰ্গ কৰি আমি এইটো পাইছো ওকে তো বৰ্গ কৰিলে কি হ'ব ৰুট ইয়াৰো কি হৈ যাব ৰুটটো আমাৰ কি হৈ যাব কেনসেল হৈ যাব ইফালে বৰ্গ কৰিলে আমি ইফালে কৰিব লাগিব ইফালে কিবা এটা প্লাস কৰিলে ইফালে কৰিব লাগিব তো সব এইটো কনসেপ্টতে আমি কি কৰিছো দুইফালে বৰ্গ কৰিছো তো বৰ্গ কৰিলে আমাৰ ৰুটটো কেনসেল হৈ যাব থাকি যাব এইটো 2 - x হোল স্কয়ার প্লাস 5 হোল স্কয়ার = ইফালে আমাৰ কি হৈ যাব -2 - x হোল স্কয়ার প্লাস 9 স্কয়ার ওকে তো এইটো a - b হোল স্কয়ার হতে কিন্তু a স্কয়ার - 2a আছে b তাৰপিছত b হৈ গ'ল x প্লাস b স্কয়ার তো x স্কয়ার প্লাস আকৌ এইটো 5 স্কয়ার মানে 25 5 5 25 এইটো আকৌ a - b হোল স্কয়ার সূত্ৰ তো ইয়াত a আছে -2 a স্কয়ার - 2 a আছে আমাৰ -2 b আছে আমাৰ x তো প্লাস b স্কয়ার কিন্তু x স্কয়ার আৰু প্লাস 9 স্কয়ার মানে 9 * 81 ওকে তেৰ পৰা আমি কিমান পাইছো এইটো 2 স্কয়ার মানে 4 - 2 * 4 x প্লাস এইটো x যাব x স্কয়ার প্লাস 5 5 * 25 + 2 * 4 এইটো কি হৈ যাব মাইনাস থাকিলে এইটো আমাৰ কি এনসারটো প্লাসতে পাম কাৰণ স্কয়ার আছে না জুৰিয়া সংখ্যা
ওপৰত যদি 0 সংখ্যা থাকে পাৱাৰটো যদি সদায় 0 সংখ্যা থাকে আমি এনসাৰ পজিটিভটো পাম তো 2 গুণ 4 মাইনাস এই 2 গুণ 4 এইটো মাইনাস মাইনাস প্লাস 4x প্লাস এইটো x স্কয়ার প্লাস 81 তো ইফালৰ x স্কয়ার আৰু ইফালে x স্কয়ার ক্যান্সেল ইফালৰ 4x সরি 4x to কাটা না যাব কাৰণ ইফালে এটা মাইনাস আছে এটা প্লাস আছে ওকে 4x ইফালে ঠিক যাব তো এটা আমি লিখিম এতিয়া কি মানে যাব এইটো -4x আৰু ইফালে -4 এইটো 4x টো আমি ইফালে লৈ আহিম তো এইটো হৈ যাব -4x এইটো 25 আৰু 4 কিমান যাব 25 আৰু 4 যোগ কৰিলে 29 এইটো 81 আৰু 4 যোগ কৰিলে 85 টো ইফালে প্লাস আছে ইফালে -85 ওকে প্লাস টু 0 সরি তো আমি ইফালে রাইট সাইডে লৈ যাব লাগিছিল কোনে বাৰু সরি ইয়াত ক্যালকুলেশন অলপ ভুল হৈছে ইয়াত চাই লো এইটো -4x plus 29 minus 85 okay to -4x -8x এইটো 85 over 29 গলে 56 যেটা মাইনাস এর ডাঙৰ আছে এখানে মাইনাস তো -8x এটো কিলো কি মানে -56 equal to 0 তো 56 টি পরে মাইনাস আছে পরে আইলে কি মানে প্লাস হয়ে যাবে +56 তো -8x equal to 56 to -8x equals to 56 okay so here আমি কি পাবো x equal to 8x to 8 minus 8 ইফালে পুরা আছে মানে হরণ -8 ইফালে যাব উপর 56 তো 8 এর 56 8 গুণ 56 এটাকে x equal to আমি কিমান পাবো পারো -7 ওকে তো এটাকে p বিন্দু কিমান যাব p বিন্দু তোর স্থানাঙ্ক হল p বিন্দু মানে যোনটো বিন্দু কি আছিল a আৰু b ৰ সমান দূৰত্বত আছিল না তো x, 0 আছিল না জানো তো x, 0 মানে কি মানে x + এইটো -7, 0 তো এইটো হ'ব আমাৰ 7 নম্বৰৰ সমাধান ওকে